Durga Pujar pisote rajyot khulibo sokolo bidyaloy 19 October pra arambho hobo sokolo shrenir pathdan pratham shrenir pra ostham shreniloy hobo pathdan 1 October pra arambho hobo novom shrenir pathdan shikshamantri Ronus Begue ghoshona korile shikha bibhagor ei notun SOP SOP onukhori soptahot 3 din koi pathdan hobo pratham pra ostham shreniloy khum budh aru shukurbare pratham ditiyo aru tritiyo shrenir pathdan hobo ইফালে একে বারতে অর্থাৎ সোমবার বুধবার আৰু শুক্ৰবাৰে ষষ্ঠ শ্ৰেণীৰ পাঠদান হ'ব মঙলবাৰ বৃহস্পতিবাৰ আৰু শনিবাৰে চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ পাঠদান হ'ব মঙলবাৰ বৃহস্পতিবাৰ শনিবাৰে সপ্তম শ্ৰেণীৰ পাঠদান হ'ব ইফালে বুধবাৰ শুক্ৰবাৰ শনিবাৰে অষ্টম শ্ৰেণীৰ পাঠদান চলিব ইতিমধ্যে আৰম্ভ হোৱা দশম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদানসমূহ প্ৰতিদিনে চলি থাকিব হোষ্টেলত দশম আৰু দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থী থাকিব পাৰিব বিদ্যালয়ৰ প্ৰধান শিক্ষকে সকলো কোভিড-19 প্ৰটোকল মানি চলাটো নিশ্চিত কৰিব লাগিব এটা ক্লাছত 30 জনতকৈ অধিক শিক্ষার্থী থাকিব নোৱাৰিব শিক্ষানুষ্ঠানৰ সহযোগত সভা আৰু সাংস্কৃতিক অনুষ্ঠান পাতিব নোৱাৰিব উল্লেখযোগ্য যে কৰোনাৰ বাবে প্ৰায় 8 মাহ বন্ধ হৈ আছিল স্কুল কলেজ পৰ্যায়ক্ৰমে সকলো বিলাক শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব এক তারিখৰ পৰা আমাৰ নবম শ্ৰেণী ডিগ্ৰী সকলো বিলাক শ্ৰেণী আৰু পিজিৰ সকলো বিলাক শ্ৰেণী এক তারিখৰ পৰা খুলিব ইয়াৰ পাছত দুৰ্গা পূজা বন্ধ থাকিব বন্ধৰ পাছত 19 অক্টোবৰৰ পৰা 19 অক্টোবৰত আমাৰ একাদশ শ্ৰেণীৰ নতুন পাঠদান আৰম্ভ হ'ব তাৰ লগতে 8ৰ পৰা তলৰ যিমান বিলাক শ্ৰেণী আছে সকলো বিলাক শ্ৰেণী খুলিব আৰু সপ্তাহতকে একোটা শ্ৰেণী নিম্ন খাপৰ 8ৰ পৰা তললৈকে 1ৰ পৰা 8লৈকে হেবিলা সপ্তাহত 3 দিনকে তেওঁলোকৰ পাঠদান চলিব আৰু ইয়াৰ কাৰণে এখন বিস্তাৰিত এসওপি শিক্ষা বিভাগে ইতিমধ্যে প্ৰকাশ কৰিছে ডিব্ৰুগড় বুলি নহয় অসমৰ যিমানখিনি ঐতিহ্যমণ্ডিত 75 বছৰ অতিক্ৰম কৰা বিদ্যালয় আছে সেই সকলোবিলাক মানে বিশেষকে মানে উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক সেই বিদ্যালয়সমূহক আমি চৰকাৰে 3 কোটিকে টকা পুঁজি দিব